আৰু কেৱল তেখেতৰে নহয় তেখেতৰ লগতে যিসকলে মিচিং জনগোষ্ঠীৰ উপৰিও অন্যান্য জনগোষ্ঠীৰ লগতে অসমৰ ক্ষেত্ৰত আজি উল্লেখযোগ্য অৱদান আগবঢ়াইছে। উদাহৰণস্বৰূপে আমাৰ তৰুচনে পামজাম আৰু সূৰ্যচিন্তে বিক্ৰম চিনি আৰু লগতে আমাৰ কমলা মিৰি লগতে মহিচন্দ্ৰ মিৰি দৰে ব্যক্তিসকলৰ আমি স্মৃতি সত নিৰ্মাণ কৰিবলৈ ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু নিৰ্মাণ কাৰ্য পূৰ্ণগতিত চলি আছে। এপ্ৰিল মাহৰ ভিতৰত আমি সূৰ্যচিন্তে কমলা মিৰি আৰু তৰুচনা পামেগৰ প্ৰতিমূৰ্তি আমি প্ৰতিমূৰ্তি আমি স্থাপন কৰিম নিৰ্বাচন কৰা হ'ল আৰু লগতে আমাৰ কি কয় তৰুচনা পামেগৰো আমি প্ৰতিমূৰ্তি নিৰ্বাচন কৰিম আৰু তেওঁলোকৰ যিটো সৃষ্টি আছে তেওঁলোকৰ যিটো অৱদান কেৱল মিচিং জনগোষ্ঠীৰ অসমৰ প্ৰতি এই অৱদানসমূহ চিৰযুগময় কৰাৰ কাৰণে এই সিদ্ধান্ত মিচিং সাহিত্য পৰিষদে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তেখেতৰ যি অৱদান চিৰযুগময় কৰি আমি তেখেতসকলৰ সৃষ্টিৰ যাতে আমি সকলোৱে কৰি তেখেতৰ যিটো অৱদান সদায় আমি যাতে আমি সদায় আমি যাতে চিৰযুগময় কৰি ৰাখিব পাৰোঁ আৰু সকলোৱে যাতে আদৰ্শসমূহ আমি যাতে আমি পালন কৰিব পাৰোঁ আৰু গ্ৰহণ কৰি আৰু সেই আদৰ্শক আমি আৰু শক্তিশালী কৰিব পাৰোঁ প্ৰতিষ্ঠা কৰিব পাৰোঁ সেই উদ্দেশ্যেই এই প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে। আমি সকলোকে তেখেতসকলৰ যি আদৰ্শ আদৰ্শ জীয়াই ৰাখিবলৈ মই অনুৰোধ জনাইছোঁ। আজি ইয়াতে যথেষ্ট সংখ্যক শুভাকাংক্ষী তেখেতৰ শুভাকাংক্ষী বা তেখেতৰ সৃষ্টিৰাজিত যিসকলে আদৰ কৰিছিলে তেওঁলোকে সমবেত হৈছে আৰু বিভিন্ন জনগোষ্ঠীৰ স্বাস্থ্য সাহিত্য বা নৱজাত ইয়াতে সমবেত হৈছে। মই তেওঁলোকৰ